my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 মেথছৰ চ্যাপ্টাৰ 8ৰ এক্সাৰসাইজ 8.3 কোৱেশ্চন নম্বৰ 5 টো কৰাম আৰু ইয়াৰ আগৰ ভিডিওবোৰত মই এই এক্সাৰসাইজৰ কোৱেশ্চন নম্বৰ 4 লৈকে কৰাই দি দিছো আৰু ইয়াৰ আগৰ এক্সাৰসাইজ দুটা 8.1 আৰু 8.2 কৰাই দি দিছো যিকিটাৰ লিংক তোমালোকে ভিডিওটোৰ ডেসক্ৰিপচনত পাই যাবা চাই লবা এতিয়া হা কোৱেশ্চন 5 টো ষ্টাৰ্ট কৰো সো কোৱেশ্চনে কি কৈছে যদি sec 4a = cosec a - 20 যত 4a খুকমুকুন তেন্তে এর মান উলোৱা সো ইয়াতে আমাক এর মান উলাবলৈ কৈছে যদি এনেকুৱা হয় যে sec 4a = cosec a - 20 তেনলে ইয়াৰ পৰা আমি এর মানটো উলাম তেনলে প্ৰথমতে আমি এটুক পাতি লওঁ দিয়া আছে লিখি পেলাই এতিয়া সোৱা এইখিনি দিয়া আছে লিখি পেলাই পাতি দিছো এতিয়া সোৱা আমি এর ভ্যালু উলাবলৈ ইয়াতে সোৱা 20 ডিগ্ৰী কোণ দিয়া আছে এনেকুৱা কোণ দিয়া থাকিলে আমি এটা সূত্র আছে এই সূত্র ব্যবহার করি পূরক কোণৰ সূত্রটো ব্যবহার করি আমি উলাও সোৱা সূত্রটো মই ইয়াতে পাতি ৰাখিছো সূত্ৰবোৰ সোৱা ইয়াৰ ভিতৰত সেকক কোসেকত চেঞ্জ কৰিম নহলে কোসেকক সেকত এটা কোসেকত যদি আমি সেকত চেঞ্জ কৰিবলৈ যাও ইয়াতে অলৰেডি দুটাত ভাঙা আছে গতিকে আমি sec 4x চেঞ্জ কৰিম ইয়াতে সোৱা sec 4x আমি কেনেকুৱা চেঞ্জ কৰিব পাৰিম সোৱা সেকক আমি cosec 90 ডিগ্ৰী - θ লিখিব পাৰো sec θ সোৱা cosec 90 ডিগ্ৰী - θ = sec θ তেনলে ইয়াতে sec θ দিয়া আছে তেনলে আমি ইয়াৰ ঠাইত cosec 90 ডিগ্ৰী - θ লিখিব পাৰিম তেনলে লিখি দিও সোৱা sec ৰ ঠাইত cosec 90 ডিগ্ৰী - θ 90 ডিগ্ৰী - θ সোৱা θৰ ঠাইত 4a আছে গতিকে 4a দি দিও এতিয়া সোৱা cosec 90 ডিগ্ৰী - θ = sec θ বা sec θৰ ঠাইত cosec 90 ডিগ্ৰী - θ আৰু অপোজিটত আছে কি cosec a - 20 এটো দিয়া আছে 20 ডিগ্ৰী এতিয়া সোৱা দুয়ো সাইডত cosec পূৰণ হৈ আছে মই কাটি দিব পাৰিম এটো কাটি দিছো বাকি থাকিল কি এটো সাইডত 90 - 4a আৰু হেতু সাইডত বাকি থাকিল a - 20 এবোৰ ডিগ্ৰী হ'ব এতিয়া সোৱা মই a এটা সাইড কৰো আৰু সংখ্যা এটা সাইড কৰো তেনলে এটো -4a ৰাখো আৰু সেই সাইডৰ প্লাস a2 এই সাইডত আহিলে -a হৈ যাব আৰু সেই সাইডত আছে -20 বাকি থাকিল নহয় আৰু এই +92 সেই সাইডত গলে -90 ডিগ্ৰী হৈ যাব এতিয়া সোৱা এই সাইডত আছে -4a আৰু -a মিলিপ্লাই টোটাল -5a হৈ গল আৰু সোৱা -20 আৰু -90 মিলিপ্লাই -110 ডিগ্ৰী হৈ গল এটা দুই সাইডত মাইনাস আছে মাইনাস কাটি দিছো এ ৰাখি দিও হেতু সাইডত 110 আছে আৰু সোৱা এর লগত 5 টো পূৰণ হৈ আছিল হেতু সাইডত গলে হৰণ হৈ যাব এতিয়া 5 দি যদি 110 কাটো সোৱা 5 11ত কেইবাৰ দুবাৰ 5 দুগুণ 10 হয় 11 মানে এক বেছি আছে 1 আৰু 0 10 10 দুবাৰ সোৱা 5 110ত 22 বাৰ গৈছে তেনলে a ইকুৱেল ওলাই গৈছে 22 ডিগ্ৰী এটো হৈছে এর মান আমাক এর মানটো উলাবলৈ কৈছিল তেনলে ওলাই দিছো ইয়াতে অংকটো সমাপ্ত হৈছে আশা কৰো তোমালোকে ভালদৰে বুজিব পাৰিছা আৰু বুজাত কোনো ধৰণৰ অসুবিধা হলে মোক কমেন্টত জনাবা ভিডিওটো ভাল লাগিলে লাইক এণ্ড শেয়াৰ কৰিবা চেনেলটো সাবস্ক্ৰাইব কৰি দিবা থ্যাংক ইউ